Audio Jungle. Audio Jungle. Audio Jungle. নমস্কাৰ আজি মাইক্ৰসফট এক্সেলৰ ডাটা টেবৰ ভিতৰত থকা আউটলাইন গ্ৰুপত থকা সাবটোটেল গ্ৰুপ আৰু আনগ্ৰুপ অপচনৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব স্ক্ৰীনত নিশ্চয় আপোনালোকে দেখা পাইছে মই ইয়াত এখন পাৰচেজৰ বা সেলৰ লিষ্ট বনাইছো আপুনি পাৰচেজ বুলিও ভাবিব পাৰে সেল বুলিও ভাবিব পাৰে সব ইয়াত আমি ডেট লিখি ৰাখিছো নেম অফ আইটেম লিখি ৰাখিছো কোৱান্টিটি ৰেট আৰু এমাউন্ট লিখি ৰাখিছো আমি এনেকৈ 3 দিনৰ লিখি ৰাখিছো সব আমাৰ এই স্ক্ৰীনখনত 1 তাৰিখে কিছুমান বস্তু বিক্ৰী কৰা হৈছে হেইবিলাক লিখিছো তাৰ তলত 2 তাৰিখৰ বস্তুখিনি আছে আৰু তাৰ তলত 3 তাৰিখৰ বস্তুবিলাক লিখা আছে এনেকৈ লিষ্ট আকাৰে তো এইখিনি আপোনালোকে নিশ্চয় বুজি পাইছে এতিয়া আমি সাবটোটেল উলিয়াব লাগে বিভিন্ন ধৰণৰ সাবটোটেল দৰকাৰ হ'ব পাৰে ডেট ওয়াইজ সাবটোটেল দৰকাৰ হ'ব পাৰে আইটেম ওয়াইজ সাবটোটেল দৰকাৰ হ'ব পাৰে তো কেনেকৈ আপুনি খুব কম সময়ৰ ভিতৰত খুব সহজতে সাবটোটেল উলিয়াব পাৰিব আমি আজি এই ভিডিওটোত হেইটুকে আলোচনা কৰিম গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আপুনি বাহিৰত ক্লিক নকৰিব লিখাৰ বাহিৰত ক্লিক নকৰিব লিখাৰ ভিতৰতে কৰবাত ক্লিক কৰি ৰাখি আপুনি ডাটা টেবত ক্লিক কৰি যিডাল ৰিবন দেখা পায় সেই ৰিবনডালৰ একেবাৰে লাষ্টৰ পিনৰ যি অপচন কেইটা আছে সেই কেইটা হৈছে গ্ৰুপ আনগ্ৰুপ আৰু সাবটোটেল আপুনি সেই সাবটোটেল যেটো অপচন আছে তাত ক্লিক কৰি দিয়ক দিলে আপুনি সাবটোটেলৰ এই ডায়লগ বক্সখন দেখা পাব আপোনাৰ যেটো প্ৰথমৰ যেটো অপচন থাকে হেইটো আপুনি চুজ কৰিব লাগিব পিছত এতিয়া বাৰু ডেট উঠি আছে আমি ডেটটো ডেট হিচাপে আমি চাব বিচাৰিম যে 1 তাৰিখে কিমান টকা বিক্ৰী হল 2 তাৰিখে কিমান টকা বিক্ৰী হল এনেকৈ যদি আমি চাব বিচাৰো ইয়াত ডেটটোৱে থাকক আৰু আমি একো কৰিব নালাগে ওকে প্ৰেছ কৰি দিব লাগিব আৰু আমি এমাউন্টটো সাবটোটেল কৰিব গৈছো এমাউন্টৰ সাবটোটেল কৰিব লাগিব গতিকে ইয়াত যিখন এড সাবটোটেল টু বুলি যিখন লিষ্ট আপুনি মাজ ভাগত দেখা পাইছে তাত এমাউন্টত চেক হৈ থাকিব লাগিব মানে এমাউন্টৰ যেটো চেক বক্স তাত টিক হৈ থাকিব লাগিব এতিয়া আপুনি ওকে কমান্ড বুটামত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি সব ইয়াত সাবটোটেল উলিয়াই যোৱা দেখা পাইছে সব 1 তাৰিখৰ সাবটোটেলটো ওলাই গৈছে এইখিনি নিশ্চয় আপোনালোকে দেখা পাইছে অলপ তললৈকে গলে আপোনালোকে দেখাব 2 তাৰিখৰ সাবটোটেল মানে টোটেল 2 তাৰিখে কিমান টকাৰ বিক্ৰী হৈছে তাৰ তলত গলে আপুনি দেখাব 3 তাৰিখে টোটেল কিমান টকা বিক্ৰী হৈছে হেটো দেখাব আৰু গটে কেইদিনাৰ সাবটোটেলৰ তলত আপুনি দেখা পাব তাৰ পিছত যদি আপুনি বিচাৰে যে মই ইমান ডাঙৰ শীটখন কতনো এনেকৈ মাউসটো ঘুৰাই ঘুৰাই স্ক্ৰল কৰি এনেকৈ চাই থাকিম তাতকৈ কেৱল সাবটোটেল কেটা যদি চাও কেৱল দিন কেটা যদি ওলাব লাগে চাও এই স্ক্ৰীনখনৰ এই কোনটোত আপুনি 1 2 3 এনেকৈ তিনিটা অপচন পাব সেই তিনিটা অপচনৰ 1 ত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এনেকৈ গোটেই কেইদিনাৰ টোটেল এমাউন্টটো ওলাই গৈছে ইয়াত দেখা পাব গ্ৰ্যান্ড টোটেল বুলি ওলাই গৈছে 2 নম্বৰটোত যদি আপুনি ক্লিক কৰি দিয়ে ইয়াত 2 লেখা আছে 1 2 3 তিনিটা আছে 2 টোত ক্লিক কৰি দিলে প্ৰতিটা ডেটত কিমান কিমান টকা বিক্ৰী হৈছে লগতে গ্ৰ্যান্ড টোটেলটো দেখুৱাইছে তো নিশ্চয় গম পালে যে প্ৰতিদিনৰ যদি টোটেল এমাউন্ট চাব লাগে আমি 2 টোত ক্লিক কৰি দিব লাগিব আৰু 3 টোত ক্লিক কৰি দিলে আমি আগতে যেনেকৈ গোটেই বিলাক দেখা পাই আছিলো হেইখন ওলাই গৈছে তাৰ পিছত যদি আমি পেন কিমান টকাৰ বিক্ৰী হৈছে পেন্সিল কিমান টকাৰ বিক্ৰী হৈছে বা নোটবুক কিমান টকাৰ বিক্ৰী হৈছে হেতু যদি আমি জানিব বিচাৰো তেতিয়া আমি কি কৰিব লাগিব চাব এইবাৰ পুনৰ মই সাবটোটেলত ক্লিক কৰি দিছো আৰু ইয়াত ৰিমুভ অল বুলি এটা অপচন আছে আপোনালোকে নিশ্চয় গম পাইছে এই ৰিমুভ অল তাত ক্লিক কৰি দিলে গোটেইটো আগৰ দৰে হৈ যাব সাবটোটেল ৰিমুভ হৈ গল এতিয়া আমি কি কৰিব লাগিব নেম অফ আইটেম যেটো ইয়াত নিশ্চয় 2 নম্বৰ যেটো কলম হেতু দেখা পাইছে নেম অফ আইটেমৰ তাত মই হেডিংত ক্লিক কৰিছো নেম অফ আইটেম যত লিখা আছে আৰু হোম টেবত ক্লিক কৰি মই এটো
এসেন্ডিং ডিসেন্ডিং অৰ্ডাৰলৈ গুচি যাম শৰ্ট এণ্ড ফিল্টাৰত ক্লিক কৰি শৰ্ট A to Z ক্লিক কৰি দিয়াৰ লগে লগে এইটো এনেকুৱা হৈ গৈছে যে বুক খেন্দি ওপৰক আহিছে তাৰ পিছত ইৰেজাৰ আহিছে তাৰ পিছত গাম আহিছে তাৰ পিছত নোটবুক খিনি আহিছে এনেকৈ আমাৰ এলফাবেটিক্যালি অৰ্ডাৰত এইখিনি ক্ৰমিক হৈ গৈছে তাৰ পিছত আমি কৰিব লাগিব এবাৰ পুনৰ ডাটা টেবত ক্লিক কৰি আমি সাবটোটেলত ক্লিক কৰি দিছো সাবটোটেলত ক্লিক কৰাৰ পিছত আমি এটা ইয়াত অপচন সিলেক্ট কৰিব লাগিব হেতু হৈছে এট ইচ সেন্স ইন বুলি যেটো ওপৰত অপচন আছে হেতু ক্লিক কৰি মই নেম অফ আইটেম টু বাছি লৈছো নেম অফ আইটেম বাছাৰ পিছতে ওকে ক্লিক কৰি মই ওকে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখাই পাইছে যে বুকৰ টোটেলটো ওলাই গৈছে ইৰেজাৰৰ টোটেলটো ওলাই গৈছে গামৰ টোটেলটো ওলাই গৈছে নোটবুকৰ টোটেলটো ওলাই গৈছে পেন্সিলৰ টোটেল পেনৰ টোটেল এনেকৈ আইটেম ওয়াইজ সাব টোটেল বিলাক দেখুৱাইছে এতিয়া যদি আপুনি পুনৰ 1 যেটো ইয়াত আছিল চাওক এই যেটো কোনৰ 1 2 3 আমি দেখা পাইছিল তাত আমি 1 ত ক্লিক কৰি দিয়াৰ লগে লগে গ্ৰ্যান্ড টোটেলটো দেখুৱাইছে টোটেল বিক্ৰীৰ পৰিমাণটো দেখুৱাইছে তাৰ পিছত 2 ক্লিক কৰি দিয়াৰ লগে লগে প্ৰতিটা আইটেমৰ টোটেলটো দেখুৱাইছে আৰু আমি 3 ক্লিক কৰি দিয়াৰ লগে লগে আগৰ দৰে গোটেই বিলাক দেখুৱাইছে আপুনি এই যেটো অপচন 1 2 3 লেফট সাইডে আমি অলপ আগতে আলোচনা কৰিলো এই যিখিনি অপচন আছে এই খুব ইম্পৰ্টেন্ট হেই খুব ইম্পৰ্টেন্ট অপচনটো হৈছে 2 নম্বৰ অপচনটো ক্লিক কৰি দিছো এইখিনিতে বহুত কিটা আপুনি প্লাস চিন পাইছে প্লাস চিন কিটা এই প্ৰত্যেকটা আইটেমৰ বিপৰীতে একোটা প্লাস চিন পাইছে তো এই যেটো আইটেম চাব লাগে ধৰক নোটবুক চাব বিচাৰিছে নোটবুকৰ যেটো লেফট সাইডে প্লাস চিন আছে তাত ক্লিক কৰি দিলে নোটবুকটো কিমান তাৰিখে কিমান বিক্ৰী হৈছে সেই গোটেই বিলাক ডিটেইলছ নোটবুকৰ আপুনি পাই যাব তো নিশ্চয় গম পালে যে কেনেকৈ আমি এই সাব টোটেল ব্যৱহাৰ কৰিব লাগে তো এতিয়া গ্ৰুপ আৰু আনগ্ৰুপৰ অপচনটো মই অকমান দেখাই দিম চাব এটা মই এইটো সাব টোটেলটো ক্লোজ কৰিব বিচাৰিছো ৰিমুভ অলত ক্লিক কৰি দিয়াৰ পিছত ৰিমুভ হৈ গৈছে ডেট ওয়াইজ পুনৰ মই চাম আকৌ মই হোমৱৰ্ক গৈছো এসেন্ডিং অৰ্ডাৰত ক্লিক কৰি দিছো ডেট ওয়াইজ আহি গৈছে তো এতিয়া মই কৰিম আকৌ ডাটাত যাম গৈ মই এটা গ্ৰুপ বনাম কেইটামান ৰো এনেকৈ গ্ৰুপ কৰিব পাৰো চাওক আমি তিনিটা ৰো এনেকৈ সিলেক্ট কৰি এটা গ্ৰুপ বনাব বিচাৰিছো তো গ্ৰুপত ক্লিক কৰি দিয়াৰ পিছত আমাৰ ৰো আৰু কলম চুজ কৰিবলৈ দিব আপোনাক আপুনি যেহেতু ৰো তিনিটা সিলেক্ট কৰিছে ৰো তিনিটাৰ গ্ৰুপ কৰিব বিচাৰিছে আপুনি ইয়াত ৰোজ এই যেটো ৰেডিও বুটাম তাত চেক হৈ থাকিব দিব আৰু ওকে ক্লিক কৰাৰ পিছতে আপুনি চাওক এই পিনে লেফট সাইডে আপুনি গ্ৰুপ হোৱা দেখা পাইছে আৰু ওপৰত 1 2 দেখাইছে আপুনি যদি 1 ত ক্লিক কৰি দিয়ে সেইকেইটা নাপাব 2 ক্লিক কৰি দিলে গোটেইখিনি পাব আৰু এই পিনে আপুনি গ্ৰুপ যিখিনি হৈছে সেইখিনি এটা মাইনাস চিন পাব তলত লেফট সাইডে তাত ক্লিক কৰি দিলে আপোনাৰ সেই যেটো গ্ৰুপ আছিল হেতু হাইড হৈ গৈছে আৰু সেই প্লাস চিনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গ্ৰুপটো ওলাই গৈছে এনেকৈ গ্ৰুপ আৰু আনগ্ৰুপ কৰিব পাৰি এতিয়া তাৰ কাৰণে আপুনি সেইখিনি সিলেক্ট কৰি ৰাখিব লাগিব ধৰক এই মই তিনিটা গ্ৰুপ কৰিছিলো তিনিটা সিলেক্ট কৰিছো তাৰ পিছত আনগ্ৰুপত ক্লিক কৰক তাৰ পিছত ওকে ক্লিক কৰি দিয়ক আনগ্ৰুপ হৈ গৈছে তো নিশ্চয় গম পালে গ্ৰুপ আনগ্ৰুপ আৰু সাব টোটেলৰ কেনেকুৱা ব্যৱহাৰ তো নিশ্চয় আমাৰ এই ভিডিওটো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে আমাৰ এই ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব আৰু যদি আপুনি আমাৰ এই চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু সাবস্ক্ৰাইব বুটামৰ কাষত থকা সেই বেল বুটামটো টিপিবলৈ নাপাহৰিব কিয়নো আমি যদি আগলৈকে ভিডিও দিও তেতিয়াহে আপুনি আমাৰ এই ভিডিওৰ নটিফিকেশন পাব মানে আপোনাৰ খবৰটো পাব তো আজিলৈকে ইমানে সম্পূৰ্ণ শেষলৈকে ভিডিওটো চাই থকাৰ বাবে আপোনাক পুনৰ ধন্যবাদ জনাই আজি ভিডিওটো ইমানতে শেষ কৰিছো ধন্যবাদ